চাওকে স্মার্ট মিটারৰ নামত মানে কিমান দুৰ্দশা হৈছে। এতিয়াতো নহয়, তেতিয়াই লগালেহে বিজেপি আহি স্মার্ট মিটাৰ। আপুনি জানেনে, গোটেই স্মার্ট মিটাৰে কামেই নকৰে, কামেই নকৰে। আজি যদি 3000 উঠিছে, কাইলৈ 10000 উঠিছে, একদম মানে যেনেকৈ চৰকাৰখন যে পগলাৰ নিচিনা হৈছে, সেই স্মার্ট মিটাৰ একদম পগলাৰ নিচিনা বিল আহে। গতিকে এইটো আচলতে, এইটো মই ভাবিছোঁ আৰু, ইমান ডাঙৰ কাম এটা কৰিবলৈ যাওঁতে অলপ চিন্তা চৰ্চা কৰি অলপ কামখিনি কৰিব লাগিছিলে, সঠিকভাৱে তেওঁলোকে এই স্মার্ট মিটাৰটো লগাব লাগিছিলে, কিন্তু বেয়া লগাই থৈছে। আপুনি ডিষ্টাৰ্ব পাইছে নে? পাইছোঁ, মই ডিষ্টাৰ্ব পাইছোঁ, মোৰ ঘৰত পাইছোঁ। সেই আজি যদি মানে আপুনি ভৰাইহে, মোৰ মাৰ, মই মাৰ কথা কৈছোঁ, মাৰ তাত সেইদিনাখন 3000 টকা ভৰাই দিলোঁ আমি। ভৰাই দিয়াৰ লগে লগে কেইদিনমানতে খতম, অকলে থাকে এগৰাকী মানুহ, মানে যেতিয়াই তেতিয়াই যি টি হৈছে কাটি দিয়ে, খেৰেকৈ কাটি যায়। সেইকাৰণে কৈছোঁ, এইটো স্মার্ট মিটাৰটো এটা মানে কি ক'ম, এতিয়া ৰাইজক প্ৰশাসন দিয়াৰ এটা ব্যৱস্থাহে বিজেপিয়ে কৰিলে নেকি, তেওঁ সঠিকভাৱে যিহেতু কৰিব পৰা নাই। এইটো মইতো এইটো এইটো বহুত চিন্তনীয় মেটাৰ হৈছে, কাৰণ যিহেতু আমাৰ ইলেক্ট্ৰিচিটি নাথাকিলে কি অৱস্থা হয় আপোনালোকে গমেই পাইছে। তেওঁলোকে ভাল কৰিবলৈ গৈ এখন কি কালহে কৰিছে মই ধৰিব পৰা নাই দেই। চৰকাৰ আপোনালোকৰ 26ত আহিব, একদম নিশ্চিত, নিশ্চিত আমাৰ 26ত চৰকাৰ আহিব। সেইটো আপোনালোকেও, যিহেতু আপোনালোকে সাংবাদিকতা আপোনালোকেও দেখি আছে, কাৰণ এই চৰকাৰ, আপুনি এইমাত্ৰ যে সুধিলে স্মার্ট মিটাৰ কথাটো, ৰাইজে কেনেকুৱা জুৰুলা হৈছে, মূল্য বৃদ্ধি কথাটো আপুনি কওক, দুবেলা দুসাঁজ খাবলৈ মানুহে এতিয়া পৰা নাই, হা ধনীকেইটাই খাই আছে বাৰু, কিন্তু দুখীয়া মানুহখিনিৰ কথা ভাবিব লাগিব। যোনে ভোট দি পেলাই চৰকাৰ আনে, সেই মানুহখিনি আজি কি অৱস্থা হৈছে, কি বিলাই বিপত্তি হৈছে, কি উন্নয়ন কৰিলে, যুৱক কংগ্ৰেছৰ কি হৈছে, যুৱকসকলৰ কি অৱস্থা হৈছে, মহিলাসকলৰ কি অৱস্থা দেখিছেই নহয়, এই কি ঘটনাবোৰ ঘটি আছে, মহিলা সুৰক্ষিত নেকি, এইখন চৰকাৰৰ হেৰিয়াত মহিলা সুৰক্ষিত নেকি। গতিকে বহুতখিনি এতিয়া ক'লেতো শেষেই নহ'ব, এশ এবুৰি আছে আৰু বহুত আছে। আপোনালোকে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ভাল কাম নেদেখে নেকি, বিৰোধিতা কৰিবৰ কাৰণে বিৰোধিতা কৰা নেকি? সেইটো মই প্ৰথমতেই কৈ লওঁ যে আমি বিৰোধিতা কৰিবৰ কাৰণে, বিৰোধী কেতিয়াও বিৰোধিতা আমি নকৰোঁ, বিৰোধী কৰিব বিৰোধী হিচাপে কিয়, আমি এটাও ভাল কাম দেখাই নাই নে? প্ৰথমখিনিত ভালেই লাগে, এই যে গছপুলি চছপুলি যে ৰুইছিলে, এইটো মোৰ ভাল লাগিছিলে যে হয় আমাৰ অসমখনত গছপুলি ৰুব লাগিব, যিহেতু আমাৰ বস্তুটো গছপুলি কাটি খাটাং টাং নাইকিয়া হৈ গৈছে। কিন্তু তাৰপিছত কি হ'ল, সেইবোৰ কি সময়ত কি গছপুলি লগালে, কথা এটা কৈছোঁ, কি সময়ত গছপুলি লগালে, মানুহক পইচা দিম দিমকৈ শুকাই গ'ল সেইবোৰ গছপুলি, এতিয়া আছে জানো এইবিলাক গোটেই ৱেষ্ট। আৰু তাৰপিছত আপোনালোকক ফ্লাইঅভাৰ বনাই আছে, ফ্লাইঅভাৰ বনাই পেলাই আজি গুৱাহাটীখনৰ কি অৱস্থা হৈছে, কামখিনি ঠিকে সঠিকভাৱে ল'ব লাগিব। সেইটো আপোনালোকে মাননীয় মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰিবচোন, মই ভালটো এতিয়ালৈকে সঁচা কথা কৈছোঁ, ময়ো চিন্তা কৰোঁ আপুনি যেনেকৈ কৈছে, ৰাতি ৰাতি কেতিয়া হ'ব, কোনটো কথা ভাল বুলি ক'ম, নহ'লে মানুহে ভাবে কি এই বিৰোধীয়ে সদায় মানে বিৰোধে কৰি থাকে। কিন্তু মোৰ দৃষ্টিত এতিয়ালৈকে ভাল কাম কিন্তু মই দেখা নাই, কাৰণ এডুকেশ্যনৰ ক্ষেত্ৰত যিটো কৰিলে সেইটোও পচন্দ হোৱা নাই। সকলো বিভাগকে মই চাইছোঁ যে মই কেতিয়াবা চিন্তা কৰোঁ কোনটো বিভাগৰ কাম কম যে ভাল হৈছে, এটা বিভাগো মই ভাল দেখা নাই। গতিকে ৰাইজৰ অপৰাধী সেইটো আপুনি যিটো ড্ৰাগছৰ যিটো অপৰাধী ধৰিছে, সেইটো ভাল কাম, সেইটো ছাপৰ্ট কৰোঁ, ভাল কামক আমি নিশ্চয় ছাপৰ্ট কৰিম, কিয় নকৰিম, সেইটো ভাল কাম। বানপানী এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়েতো ক'লেই যে সেইটো বোলে USTMৰ কাৰণে হৈছে। এই সকলো কামবিলাক যদি নিজৰ ভুলবোৰ বেলেগৰ ওপৰত জাপি দিয়ে কেনেকৈ হ'ব বাৰু কওকচোন। বানপানী সমস্যাটো সমাধান কৰিবলৈ আজিৰ পৰা যোগে যোগে চেষ্টা কৰোঁ, চলাই অহাৰ পিছতো উত্তৰ পূৰ্বাঞ্চলক আমাৰ অসমখনক মাহিয়াই চকুৰে চালে, এতিয়াও এইবাৰো দেখোন বাজেটত একো ব্যৱস্থাই নকৰিলে, কি ক'ম আৰু, আমি এনেকৈ সদায় সহভাগ কৰি থাকিব লাগিব এতিয়া বানপানীৰ লগত। আপোনালোকৰ যদি 26ত চৰকাৰ হয়, মুখ্যমন্ত্ৰী কোন হ'ব? মুখ্যমন্ত্ৰীৰ কথা আমি ক'ব নোৱাৰোঁ, আমি এতিয়া 26ত চৰকাৰ অহাৰ কথা চিন্তা কৰিছোঁ। মুখ্যমন্ত্ৰী আমাৰ দলৰ সিদ্ধান্ত আছে, AICCM যোগ্যতা আমাৰ দলৰ প্ৰতিজন ব্যক্তিৰে আছে, প্ৰতিজন ব্যক্তি
ডেফিনেটলি সকলোরে যোগ্যতা আছে, গতিকে এটো দলৰ সিদ্ধান্ত। আগতে আমি দলটো আনিবলৈ চেষ্টা কৰিছোঁ, আমি সাংগঠনিক আজি যিখন মিটিং হৈছে আপোনালোকে দেখিছে, ফেজটোতো সময়তহে আহিব, ফেজটো এতিয়া কেনেকৈ আহিব, সময়ত ফেজ আহিব। আমি এতিয়া সংগঠন মজবুত কৰিবলৈ চাই আছোঁ। আপোনালোকৰ আগত যিখন মিটিং হ'ল জুনাই টু সোনাই, যিটো আমাৰ প্ৰগ্ৰেম আপোনালোকে নিজে দেখি আছে, আমি সাংগঠনিক দিশত মজবুত কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰগ্ৰেমবোৰ লৈ আছোঁ। লাহে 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 সময় আছে, সময় আছে, মোৰ ব্যক্তিগত কথা নাই, আমি দলীয়ভাৱেহে কথা ক'ব লাগিব, মোৰ ব্যক্তিগত কথা একো নাই, এইকাৰণেই নাই, কিয়নো আমাৰ সকলো সিদ্ধান্ত যিহেতু এ আই চি চি আছে, সকলো ভাল, সকলো ভাল। ভূপেন বৰাই কাম কৰিছে, গৌৰৱ গগৈয়েও কাম কৰিছে, গৌৰৱ গগৈ কিমান ভোটত জিকিছে আপোনালোকে দেখিছে, তাৰপিছত আৰু যোন যোন আছে সকলোবিলাক আহিলেতো এতিয়া ৰাইজেতো বানপানীৰ কথাই কৈ আছে, বানপানীটো আগত ৰাখিব লাগিব, যুৱকসকলক কেনেকৈ চাকৰি কৰিব লাগিব, যুৱকসকলক আগুৱাই নিনিলে আমাৰ অসমখন চাখাৰ হৈ যাব, সেইটো মূল্যবৃদ্ধিটোতো আৰু মূল্যবৃদ্ধি জোৰ আমি, মই মহিলা পাকঘৰখনৰ পৰা আমাৰ আৰম্ভ হয় সদায় কথা কামবিলাক, তো যিটো মূল্যবৃদ্ধি হৈছে সঁচাকৈ কৈছোঁ, এসাজ খাই এসাজ চিন্তা কৰিব লাগে, দাইল একেলগে বনাই দিওঁ, কেতিয়াবা ৰাতিলৈ নাথাকে, কি কি কথা কয়, ময়ো মানুহে, সাধাৰণ মানুহে হয় নহয়, মূল্যবৃদ্ধি কিয় নপৰিব, মই কৈছোঁ নহয় দাইল যদি ৰাতিপুৱাই বনাওঁ আকৌ আধা কৰি পেলাই ভাগ কৰি ৰাতিলৈ থৈ দিওঁ, আৰু কেতিয়াবা কওঁ যে আজি দাইল নালাগে, আলু চালু যদি যিটো সস্তাত পায় চব্জি দি পেলাই অলপ দলীয়া পনীয়া কৰি পেলাই ভাতৰ লগত খোৱা, মূল্যবৃদ্ধি ডেফিনেটলি।